ছাত্ৰ ছাত্ৰীসকল আজি আমি নৱম শ্ৰেণীৰ গণিতৰ দাদা উপত্যায়ে ক্ষণৰ সূত্ৰৰ বিষয়ে আলোচনা কৰিব লৈছোঁ ক্ষণ এজন গণিতজ্ঞ ইজিপ্তত জন্মগ্ৰহণ কৰিছিলে তেওঁ প্ৰায় প্ৰায়োগিক গণিতত কাম কৰিছিলে এয়া তোমাৰ বৰ্গ আয় ত্ৰিভোজ ট্ৰেপিজিয়াম বিভিন্ন তৰহৰ বিশিষ্ট চতুভূজ সুষম বহুবোজ বিত্ত বেলনৰ পৃষ্ঠ শংকো গোলক ইত্যাদিবোৰৰ পৃষ্ঠকালী সম্বন্ধে তেখেতে প্ৰায় আলোচনা কৰিছিলে এতিয়া এই হিৰণে ত্ৰিভুজৰ কালিৰ এটা সূত্ৰ আৱিষ্কাৰ কৰিছিলে ত্ৰিভুজৰ কালি এতিয়া ত্ৰিভুজৰ কালি আমি হিৰণৰ সূত্ৰটো পঢ়িবলৈ যোৱাৰ আগতে ত্ৰিভুজৰ কালিৰ বিষয়ে আমি আগতে যিখিনি পাই আহিছিলোঁ সেইটো আকৌ এবাৰ চাই লওঁ যে ত্ৰিভুজৰ কালি যিকোনো এটা ত্ৰিভুজৰ কালিৰ নিৰ্ণয়ৰ সূত্ৰটো হৈছে হাফ ইণ্টু ভূমি পূৰণ উন্নতি এইটো তোমালোকে আগৰছে পাই আহিছে এতিয়া ভূমি আৰু উন্নতি মানে কি ভূমি এইটো এটা এ বি চি এটা ত্ৰিভুজ এই ত্ৰিভুজটোৰ এই বি চি যিডাল বাহু এই বাহুডালকে ভূমি বুলি কোৱা হয় আৰু এ ডি যিডাল বাহু এইটো পাৰপেণ্ডিকুলাৰ লম্বৰভাৱে ইয়াত অংকন কৰা হৈছে এডালৈ হৈছে উন্নতি বা এই ত্ৰিভুজটোৰ উষ্ণতা বুলি কোৱা হয় গতিকে এ বি চি ত্ৰিভুজটোৰ কালি হ'ব হাফ ইণ্টু বি চি ভূমি আৰু এ ডি উন্নতি ধন্যবাদ এইটো আমি আগৰ শ্ৰেণীত পাই আহিছোঁ এতিয়া হিৰণে এই ত্ৰিভুজৰ কালি নিৰ্ণয় অন্য এটা সূত্ৰ আৱিষ্কাৰ কৰিছিলে যিটো সূত্ৰত আমি ত্ৰিভুজৰ উন্নতিডাল নোহোৱাকৈ অকল বাহুবোৰৰ সহায়ত আমি ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিব পাৰিম চাওঁ আহা এইটো হৈছে হিৰণৰ ত্ৰিভুজৰ কালি নিৰ্ণয়ৰ সূত্ৰটো ত্ৰিভুজৰ কালিৰ হৈছে ৰুটভাৰ এছ ইনটো এছ মাইনাছ এ ইন্ এছ মাইনাছ বি ইন্ এছ মাইনাছ চি দেখিবলৈ অকণমান জটিল নিচিনা লাগিছে কিন্তু একেবাৰে সহজ ইয়াত এছ এ বি চি এইবোৰ কি আমি চাওঁ আহা সেইটো হৈছে এটা ত্ৰিভুজ এই ত্ৰিভুজটোৰ এডাল বাহুৰ দিশ এ এডাল বাহুৰ দিশ বি আৰু এডাল বাহুৰ দিশ চি নহয় ন গতিকে এই ইয়াত সূত্ৰটোত এ বি চিবোৰ হৈছে ত্ৰিভুজৰ বাহুৰ দিশ এ বি চি হ'ল ত্ৰিভুজটোৰ বাহু আৰু এছটো হৈছে এই গোটেই ত্ৰিভুজটোৰ যিটো পৰিসীমা পৰিসীমাৰ আধা পৰিসীমা বুলি ক'লে তোমালোকে জানা এই গোটেই বাহুকেইটালৰ যুগ ফল তাৰ আধা তাৰমানে এইটো এছ ইকুৱেল ত্ৰিভুজটোৰ অৰ্ধ পৰিসীমা তাৰমানে এ প্লাছ বি প্লাছ চি এই ত্ৰিভুজটোৰ ক্ষেত্ৰত এ বি চি তিনিডাল বাহু যোগ কৰি দিলোঁ পৰিসীমাৰ ফলত তাক দূৰীয়ৰণ কৰি দিলে ত্ৰিভুজটোৰ অৰ্ধ পৰিসীমা আমি পাই গ'লো গতিকে আমি এটা ত্ৰিভুজৰ যদি তিনিডাল আমাক বাহু দিয়া থাকে তেতিয়াহ'লে আমি অৰ্ধ পৰিসীমাটো নিৰ্ণয় কৰি ল'ব পাৰিম তাৰপিছত আমি এই সূত্ৰটো প্ৰয়োগ কৰি ত্ৰিভুজৰ খালি নিৰ্ণয় কৰিব পাৰিম জানে বাৰু একেবাৰে সহজ আমি এটা কৰি চাওঁ আমি অনুসৰি প্ৰশ্ন এটা চাওঁ এই প্ৰশ্নটো চোৱা আগত বিদ্যালয় আছে বুলি লিখা থকা যান বাহনৰ প্ৰতি সংকেত ফলক এখন সমবাহু ত্ৰিভুজ আকাৰৰ যাৰ বাহু দিশ এ হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি সংকেত ফলকখনৰ কালি উলিওৱা যদি ইয়াৰ পৰিসীমা এশ আশী চেণ্টিমিটাৰ সংকেত ফলকখনৰ কালি কিমান এই গোটেই প্ৰশ্নটো দুটা পাৰ্ট আছে ইয়াত এখন সংকেত ফলকৰ কথা কৈছে সেই সংকেত ফলকখনৰ আকৃতি ট্ৰিভু চাকৃতিৰ আৰু সমবাহু টিভু চাকৃতিৰ গোটেইকেইডাল বাহু সমান তাৰমানে ট্ৰিভুজৰ তিনিডাল বাহু থাকে তিনিডাল বাহু সমান সমবাহু টিভু চাকৃতি আৰু বাহু দিশ এ বুলি কৈছে গতিকে সমবাহু টিভুজ এটাৰ বাহুৰ দিশ যদি এ হয় তেতিয়াহ'লে হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি সংকেত ফলকখনৰ কালিটো উলিয়াবলৈ কৈছে প্ৰথম পাৰ্ট ছেকেণ্ড পাৰ্টটো হৈছে আকৌ ইয়াৰ পৰিসীমা দিয়া হৈছে এশ আশী চেণ্টিমিটাৰ এশ আশী চেণ্টিমিটাৰ দিয়া থাকিলে সংগত ফলকখনৰ কালি কিমান আকৌ উলিয়াব লাগে জানে বাৰু আমি কৰি চাওঁ যিহেতু আমাক দিয়া আছে সমবাহু ত্ৰিভু চাকৃতিৰ ফলকখনৰ বাহু দিশ এ এইটো আমাক প্ৰশ্নটোত উল্লেখ আছে গতিকে এছ মানে অৰ্ধ পৰিসীমা অৰ্ধ পৰিসীমা এ প্লাছ এ প্লাছ এ মানে তিনিডাল বাহু থাকিব তিনিডাল বাহু দিশটোৱে এ সমবাহু ট্ৰিভু নহয় নাই বাৰু প্ৰত্যেকৰে সমান কাৰণে এ প্লাছ এ প্লাছ এ ডিভাইডেড বাই টু আৰু গতিকে এইকেইটা যোগ কৰিলে ঠাইচ এ বাই টু এইটোৱে হৈ গ'ল অৰ্ধ পৰিসীমা বাহু দিশ এ তিনিডাল বাহু এ এ এ আগৰ যেনেকে এ বি চি আছিল ইয়াত এ এ এ হ'ব কাৰণ যিহেতু সমবাহু ত্ৰিভুজ আৰু সমবাহু ট্ৰিভুজৰ বাহু দিশবোৰ একেই গতিকে এছটো আমি বাই টু এতিয়া হিৰণৰ সূত্ৰমতে ট্ৰিভুজটো কালি হ'ব এইটো কি পাওঁ ৰুটঅভাৰ এছ ইন্চ মাইনাছ এ ইনটো এছ মাইনাছ বি ইন্চ মাইনাছ চি হয় নহয়নে বাৰু কিন্তু ইয়াত যিহেতু এ বি চি একেই চবতে এ এ এ লিখিল হয় নে বাৰু ৰুট অভাৰ এছ ইন্টু এছ মাইনাছ এ ইন্চ মাইনাছ এ ইন্চ মাইনাছ এ যদি এ বি চি বেলেগ হ'লহেঁতেন বিষম বাহু টিভচ হোৱা হ'লে এ বি চি আহিলেহেঁতেন যিহেতু টিভছ টু সমবাহু আৰু তাৰ বাহু দিশটো এ বুলি আমাক উল্লেখ আছে গতিকে সকলোতে এছ মাইনাছ এ এছ মাইনাছ এ এছ মাইনাছ এ হ'ল আকৌ এছৰ মানটো আমি ইতিমধ্যে উলিয়াই থৈছো এইটো থাইচ এ বাই টু গতিকে থাইছ এ বাই টু মানটো পাতি দিলোঁ ইয়াত এছৰ মানটো পাতি দি দিলোঁ পাতি দিয়াৰ পিছত এইটো পালোঁ তাৰপৰা এইটো থাইছ এ বাই টুটো একেই থাকিলে থাইছ এ বাই টু মাইনাছ এ থাইছ এ বাই টু মাইনাছ এ ইয়াৰ পৰা যদি এ টো মাইনাছ কৰি দিওঁ এ বাই টু পাম কেনেকৈ পাম এইটো আমি এইটো তোমালোকে কৰি চাবা এইটো ঠাইছ এ ডিভাইডেড বাই ডিভাইডেড বাই টু মাইনাছ টু নহয়নে বাৰু এইটো ঠাইছ এ বাই টু মাইনাছ এ ইয়াক কৰিলে কি পাম টু থাইছ এ মাইনাছ টু আইচ এ গতিকে কিমান পালো থাইছ এ বা টুৱাইছ এটো বিক কৰিলে এ বাই টু পালো এইটো নহয়নে বাৰু গতিকে সকলো ক্ষেত্ৰতে এ বাই টু এ বাই টু এ বাই টু পালোঁ ভালনে এতিয়া আমি কি কৰিলো যিহেতু ৰুদ্ৰভাৰ চিনটো আছে ৰোদ্ৰভাৰ চিনটো উঠাব লাগে উঠাব ওপৰত এ এ এ চাৰিটা এ আছে গতিকে চাৰিটা এক আমি দুটা দুটাকৈ ভাগ কৰি দিলোঁ আৰু তলত দুই দুই চাৰিটা আছে গতিকে দুটা দুটাকৈ ভাগ কৰি দিলো এতিয়া আমি জানো এই বৰগোমূল নিৰ্ণয় কৰিবলৈ হ'লে ইয়াত এ এ ইন টু এ এ ইন টু এ গতিকে এটাই উঠি গুচি যাব একে একে দুটা পুৰণ আছে গতিকে এটা উঠি গ'ল লগতে বৰগমূল চিনটো উঠি গুচি গ'ল এইটো তোমালোকে বৰগমূল নিৰ্ণয় কৰোঁতে আগতে পাই আহিছা গতিকে ৰুটভাৰ চিনটো অকল থ্ৰী টু ওপৰত থাকিলে এ এ ইন টু এ এ ইন টু এ পৰা ইয়াত এটা উঠি গ'ল এটাত ওলাই গ'ল আৰু টু ইন টু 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 ইন টু টু এইটো ৰুধভাৰ চিনটো উঠি গ'লে অকল এটা থাকিব টু ইন টু টু এইটো পালোঁ এইখিনি তোমালোকে বৰগমূল নিৰ্ণয়ত আগতে পাই আহিছা নহয়নে বাৰু গতিকে এইটো আমি সৰল কৰি দিলোঁ ৰুট থ্ৰীটো থাকিয়ে গ'ল এ ইন টু এ মানে এ স্কোৱাৰ আৰু টু ইনটু টু মানে টু স্কোৱাৰ এইটো তোমালোকে এনেকৈও কৰিব পাৰা এইটো একদম চিম্পুল এইটো তোমাৰ ৰুট অভাৰ চিনটো থাকিলেই থ্ৰী ইন্টু এ টু ডি বা ফ'ৰ টু টু ডি বা ফ'ৰ নহয়নে বাৰু গতিকে ৰুট অফাৰ থ্ৰী টু ওপৰত ৰুট অফাৰ চিনটো থাকিলে এ টু ডিবা ফ'ৰ তাক বৰগমূল কৰিলে এ স্কোৱাৰ আৰু টু ডি বা ফ'ৰ তাক বৰগোমল কৰিলে টু স্কোৱাৰ এইটো একেবাৰে ওলালে নহয়নে বাৰু এতিয়া প্ৰশ্নটো আকৌ ছেকেণ্ড পাৰ্টত কৈছে যে যদি ইয়াৰ পৰিসীমা এশ আশী চেণ্টিমিটাৰ হয় তেতিয়াহ'লে সংকেত ফলকখনক কালি নিন্দা কৰিব লাগে নহয়নে বাৰু এইটো দ্বিতীয় পাৰ্ট এতিয়া আমি দ্বিতীয় পাৰ্টটো চাওঁ দিয়া আছে সংকেত ফলকখনৰ পৰিসীমা এশ আশী চেণ্টিমিটাৰ দ্বিতীয় পাৰ্ট গতিকে এছ ইকুৱেল অৰ্ধ পৰিসীমা পৰিসিমা ডিভাইডেড বাই টু গতিকে পৰিসিমা মানটো এশ আশী দিয়াই আছে দুই এখনকালে আমি নব্বৈ চেণ্টিমিটাৰ পালো নাইনে বাৰু একদম চিম্পুল আকৌ যিহেতু ফলকখন সম্বাহু টিভুচ আকৃতিৰ যাৰ বাহুৰ দিশ এ গতিকে এছ টো কি হ'ব এ প্লাছ এ প্লাছ এ ডিভাইডেড বাই টু ইকুৱেল এছ এইটো আমি পাই আহিছো অৰ্ধ পৰিসীমা নহয়নে বাৰু এইটো পৰিসীমা এ পৰিসিমা জেগাত আমি এ প্লাছ এ প্লাছ এফালৰ মানে তিনিডাল বাহু যোগ কৰি দিলে আমি টিভুজটো পৰিমাণটো পাই যাম নহয় বাৰু গতিকে ঠাই চাই টু আকৌ এছৰ মানটো আমি নাইনটি উলিয়াই থৈছো ইয়াত গতিকে এইখিনি সৰল কৰি এ মানটো পালোগে ছিক্সটি চেণ্টিমিটাৰ এইখিনি তোমালোকে জানাই এইটো তিনিটা এ আছে তিনিটা এই যোগ কৰিলোঁ ঠাইছে পালোঁ তাৰপিছত এই দুইটো এইফালে হৰণ হোৱা আছিল এইফালে লৈ গ'লো পূৰণ হৈ গ'ল আকৌ তিনিটো এই লগত পূৰণ হৈ আছিল এইফালে আহিলে শৰণ হৈ গ'ল গতিকে এইটো তিনিয়ে নবৈ কাটিলে ত্ৰিছ পালোঁ ত্ৰিছৰ লগত দুই পূৰণ কৰিলে ষাঠি চেণ্টিমিটাৰ নহয় বাৰু গতিকে আমি অৰ্ধ পৰিসীমা এছৰ মানটো পাই গ'লো নাইণ্টি চেণ্টিমিটাৰ আৰু এই বাহু দিশটো পাই গ'লো আমি কিমান ছিক্সটি চেণ্টিমিটাৰ গতিকে আমি অতি সহজে হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি আমি এই ভোজটো কালি নিৰ্ণয় কৰিব পাৰিম এতিয়া হিৰণৰ সূত্ৰটো ব্যৱহাৰ কৰোঁ এতিয়া ফলখনৰ কালি ৰুটভাৰ এছ ইন্টু এছ মাইনাছ এই এ এছ মাইনাছ এ এছ মাইনাছ এ যিহেতু সমবাহতি ভোজ ধন্যবাদ গতিকে ইয়াত এছৰ মানটো পাতি দিলোঁ এই মানবোৰ পাতি দিলোঁ পাতি দিয়াৰ পিছত আমি দেখিলোঁ সৰল কৰিলোঁ এইটো আৰ্কত পালোঁ এইটো আৰ্কত পালোঁ তাৰপৰা গৈ গ'লে লাষ্টত এতিয়া ল'গৈ এইখিনি তোমালোকে ধুনীয়াকৈ পাতি যাবা কৰি চাবা একদম চিম্পুল আমি আৰু এটা উদাহৰণ চাওঁ এই চাৰিনৰ প্ৰশ্নটো চাওঁ এটা ট্ৰিভুজৰ দুটা বাহু ওঠৰ চেণ্টিমিটাৰ আৰু দহ চেণ্টিমিটাৰ আৰু পৰিসীমা বিয়াল্লিছ চেণ্টিমিটাৰ টিভুজটোৰ কালি উলিওৱা হিৰণৰ সূত্ৰ প্ৰয়োগ কৰি টিভুজৰ কালি নিৰ্ণয় কৰিবলৈ হ'লে আমাক তিনিটা বাহু লাগে নয় নবৰ তিনিটা বাহু হয়ত আমি অৰ্ধ পৰিসীমা উলিয়াই ল'ব পাৰো তাৰ পিছত ত্ৰিভুৰ কালিটো উলিয়াব পাৰো ইয়াত কিন্তু আমাক দুটা বাহুহে দিয়া আছে আৰু পৰিসীমাটো দিয়া আছে গতিকে তিনি নম্বৰ বাহুৰ দিশটো আমি ইয়াত যিকেইটা দিয়া আছে সেই তথ্যকেইটাৰ তিনি নম্বৰ বাহুটো উলিয়াই ল'ব লাগিব তাৰপিছত আমি হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি ত্ৰিভুজৰ কালি উলিয়াব পাৰিম বুজি পাইছে চাগে নয়ে নব দুটা বাহু দিয়া আছে আৰু পৰিসীমা দিয়া আছে গতিকে দুটা বাহু আৰু পৰিসীমাৰ সহায়ত আমি তিনি নম্বৰ বাহুটো উলিয়াই লম উলিয়াই লৈ ত্ৰিভুজৰ হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি ত্ৰিভুজৰ কালি উলিয়াম কেনে কৰিম চাহ দিয়া আছে ত্ৰিভুজটোৰ এ এটা বাহু ওঠৰ চেণ্টিমিটাৰ বি আনটা বাহু দহ চেণ্টিমিটাৰ আৰু এছ এছ টো হৈছে অৰ্ধ পৰিসীমা আমাক ফৰ্টি টু পৰিসীমা দিয়া আছে ট্ৰিভুটোৰ পৰিসীমা ফৰ্টি টু তাক দুই শৰণ কৰিলে আমি এছৰ মানটো পাই যাম নহয় নে বাৰু এইটো হৈছে অৰ্ধ পৰিসীমা গতিকে ফৰ্টি টুক দুই শৰণ কৰিলে পালো আমি একৈশ চেণ্টিমিটাৰ এতিয়া এইটোৱে যিহেতু এ প্লাছ বি প্লাছ চি ডিভাইডেড বাই টু অৰ্ধ পৰিসীমা ইকুৱেল এছ এইটো তোমালোকে জানা এছটো হৈছে অৰ্ধ পৰিসীমা আমি হিৰণৰ সূত্ৰটো পাহ পোহোতে পাই আহিছো গতিকে ইয়াত আমি এ মানটো পাতি দিলোঁ বি মানটো পাতি দিলোঁ এই চি মানটো উলিয়াই ল'ম মানে তিনি নম্বৰ বাহুটো উলিয়াই ল'ম প্ৰথম বাহু দ্বিতীয় বাহু আমাক দিয়া হৈছে অৰ্ধ পৰিসীমা আমি পাই গ'লো গতিকে ইয়াৰ সহায়ত আমি তিনি নম্বৰ বাহুটো উলিয়াই ল'ম এইটো হৈ গ'ল এ বি আৰু এছৰ মানটো পাতি দিলোঁ পাতি দিয়াৰ পিছত এইটো আমি সৰল কৰিলোঁ সৰল কৰি এই দুইটো শৰণ হৈ আছিলে এইফালে গ'লে পূৰণ হৈ গ'ল একৈছৰ লগত দুইটো পূৰণ হৈ গ'ল এইফালে ওঠৰ আৰু দহে যোগ কৰিলে আঠাইছ হ'ল তাৰপিছত আঠাইছটো চিৰ লগত যোগ হৈ আছিলে এইফালে আহিলে বিয়োগ হৈ যাব একৈছৰ লগত দুই পূৰণ কৰিলে বিয়াল্লিছ হ'ল বিয়াল্লিছৰ পৰা আঠাইছটো বিয়োগ কৰিলে চৈধ্য চেণ্টিমিটাৰ আমি তিনি নম্বৰ বাহুটো পাই গ'লো চৈধ্য চেণ্টিমিটাৰ গতিকে এ এক নম্বৰ বাহু ওঠৰ চেণ্টিমিটাৰ বি দুই নম্বৰ বাহু দহ চেণ্টিমিটাৰ চি তিনি নম্বৰ বাহু চৈধ্য চেণ্টিমিটাৰ আৰু এছ অৰ্ধ পৰিসীমা একৈছ চেণ্টিমিটাৰ আমি পাই আছোঁ গতিকে আমি হিৰণৰ সূত্ৰটো ইয়াত প্ৰয়োগ কৰিব পাৰিম অতি সহজে উত্তৰটো ওলাব এইটো হিৰণৰ সূত্ৰ হয় ত্ৰিভুজৰ কালি সূত্ৰটো হৈছে এইটো ৰুট অভাৰ এছ ইন্টু এছ মাইনাছ এ ইন্চ মাইনাছ বি ইন্ এছ মাইনাছ চি গতিকে ইয়াত আমি মানবোৰ পাতি দিলোঁ পাতি দিয়াৰ পিছত এইটো এনেকৈ পালোঁ পালে বিয়োগ কৰিলোঁ বিয়োগ কৰি আমি সৰল কৰিলোঁ সৰল কৰি এইটো পালোঁ এইটো আগত এইটো একৈছ একৈছ দুটা পূৰণ হৈছে গতিকে এটা ৰুটাৰ চিন্তু বাহিৰলৈ ওলাই গুচি আহিলে এঘাৰ যিহেতু বৰগমূল আমি উলিয়াব নোৱাৰোঁ গতিকে এইটো বৰগমূল চিন্তিৰ ভিতৰত থাকি গ'ল এতিয়া এশ বৰগমূল এঘাৰ চেণ্টিমিটাৰ একদম সহজ দেখোঁতে জটিল যেন লাগে এই যিহেতু সূত্ৰটো অকণমান দীঘলীয়া নিচিনা লাগে কাৰণে বহুতো ছাত্ৰ ছাত্ৰীয়ে আমনি পায় কিন্তু ইয়াত মানুহবোৰ পাতি দিয়াৰ পিছত বিয়োগ কৰি দিলে একেবাৰে সহজ অকল আমি যোগ বিয়োগ পূৰণ কৰিব লাগে ঠিক আছে আশা কৰিছোঁ তোমালোকে বুজি পাবা এতিয়া এই হিৰণৰ সূত্ৰৰ সূত্ৰটোৰ সহায়ত হিৰণৰ কালি নিৰ্ণয়ৰ সূত্ৰটোৰ সহায়ত আমি চতুভোজৰ কালি নিৰ্ণয় কৰিব পাৰোঁ চতুৰ্ভোজৰ কালি নিৰ্ণয় কৰিব পাৰোঁ হিৰণৰ সূত্ৰটো প্ৰয়োগ কৰি এইটো কেনেকৈ কৰিম মই আমাৰ পিছৰ ভিডিঅ'টোত মই আলোচনা কৰিম তোমালোকক মই থূমূল এটা ধাৰণা দি থওঁ যে যিকোনো চতুভোজ যিকোনো চতুৰ্ভোজক আমি ত্ৰিভোজ বনাই ল'ব পাৰোঁ এইটোৱে এটা আমি ধৰি লটুভোজ আমি অংকন কৰোঁ ধৰি লতুৰ্ভোজ পি কিউ আৰ এছ এইটো এটা চতুৰ্ভোজ এই চতুৰ্ভোজটো আমি হিৰণৰ সূত্ৰটো কেনেকে প্ৰয়োগ কৰিম আমি যদি এডাল কৰ্ণ অংকন কৰি দিলো এডাল কৰ্ণ অংকন কৰি দিলো কিউ এছ কৰ্ণ অংকন কৰি দিলো গতিকে পি কিউ এছ এই ওপৰৰ ফালে এটা টিভুজ হৈ গল আৰু তলৰ ফালে এটা টিভুজ হৈ গল গতিকে এই ত্ৰিভুজটো আমি হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰিব পাৰিম গতিকে দুইটা হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি এই ত্ৰিভুজটো কালি উলিয়াই ললো আৰু এইটো বস্তু কালি উলিয়াই লো দুইটা যোগ কৰি দিলে আমি এই চতু বস্তুৰ কালিটো পাই যাম গতিকে এই বিষয়ে আমি নেক্সট ক্লাছত চিন্তা মানে আলোচনা কৰিম হ'ব